एवरीवन, गुड मॉर्निंग एंड वेलकम बैक टू यूट्यूब चैनल तुषार ब्लॉग। तो आज ही हल दुर्गा पूजार अंतिम दिन, माने आज विजया दशमी और ये विजया दशमी কেনেকুৱা কি হৈ আছে তো আপোনালোকক সকলো দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দেখাম আজি বিসৰ্জন হ'ব দেৱীমাৰ। তো সেইবিলাকো আপোনালোকক সকলো দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে আজি চাই আছে মোৰ ফাইনেল এপিছড, মানে এপিছড নম্বৰ 6। তো যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ সাবস্ক্ৰাইবটো কৰি দিব আৰু লগত থকা বেল আইকনটো ক্লিক কৰি দিব, কাৰণ মোৰ আজি ফাইনেল এপিছডৰ পিছত আৰু ধামাকা ধামাকা ব্লগ আহি আছে। তো আপোনালোকে প্লিজ সাবস্ক্ৰাইবটো কৰি দিব সেই ব্লগবিলাক উপভোগ কৰাৰ কাৰণে। তো मोर भिडियो एक चाय थको आशा करोर सकोरे मोर भिडियो चाय भल लगे। तो बोलक आम भिडियो आरम्भ करूँ। तो गाइस मैं गांधी मैदान आई पाल और भर सोमा चाकुआ सीधू डांस डांस चांस होते और नमुआ मानने मूर्ति तो खाटर पर। तो आहक आम भर ले जाओ और केनेकुआ कि देखा चेस्ा कर। किमान मानु एक बारे मैं इमान मानुर समगम से तो देखा पासे इतना सीधूर दान चान क्या कभी तो आहक आम ऊपर उठी आपन लोग देखा अलग। तो गाइस देखा कि मानुर समगम से तो सकते इतने हिंदू दिया व्यस्त लगलो दोला काशेर बुने हिमेल शरत टाने। नमुआ सुमुआ और क्या कभी हिंदू सिंदू दी आस। तो गाइस दादा आज विजया दशमी तो क्या लगे आपनर? बहुत भल लगे और विजया दशमी आज डी जे पगला डांस हम तो हम तारगते आज तुषारक पाईन भले लगे विशेषक पूजा तो यार भले भले काटिले आज बेहो लगे एबर वेट कर दुर्गा पूजा तो हम आज विजया दशमी। लगलो दोला काशेर बुने हिमेल शरत टाने। लगलो दोला काशेर बुने हिमेल शरत
গাইছে তে দুর্গা মা লৈ যোৱা সময় হল তো আপোনাকে চাই থাকো আমি লৈ গৈ আছো তো কি কি কৰো তাত গৈ তো আপোনাকে সকলো চাই থাকো দুর্গা মাক ট্রাকত উঠাই লওয়া হল আর এটা লই যাওয়া হব তো চাও আপনাদের জয় মা জয় মা ¡Gracias!
দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ ঠাকের পিঠে পড়লো কাটি পুজো হোক জমজমাটি নতুন সাজে সেজেছে আকাশ সাজালো বরণডালা আকাশে মেঘের ভেলা চলছে ধুনু দিনার আসরের ঘন্টা বাজে কেলো মানুষ সাজে আকাশে পূজোর বন্ধুরা দোলা কাশের বনে হিমেল শরৎ টানে লাগলো দোলা কাশের বনে হিমেল শরৎ টানে মানুহ চাই এই মূৰ্তি ভাবুৱা তো ইয়াতে সকলো মানুহ সমগম হৈছে দেখাৰ কাৰণে চাওক গাইজ তো গাইজ দুর্গা মাক লৈ অহা হল আর এতিয়াই বিসর্জনটা দিয়া হব চাওক আপনাদেরকে আর গাইজ এই নদীতে বিসর্জনটা দিয়া হব মা দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ ঠাকের পিঠে পড়লো কাটি পুজো হোক জমজমাটি নতুন সাজে সেজেছে আকাশ Oh, my God.
তো গাইজ ইয়াতে ঘাটতে কি মানে দোকান চোকান বহিছে মেলা চেলা বহি গৈছে চাওক গাইজ বহুত মানুহ হৈছে মানে কি কম আৰু গাইজ জিলাপির দোকান চোকান আছে তো গাইজ ইয়াতে মেলা নিচিনাই বহি গৈছে জিলাপি চিলাপি জিলাপি কিমান কৰি জিলাপি কিমান কৰি তো ইয়াতে জিলাপি ভাজি আছে চাওক গাইজ পুরা মেলার নিচিনা বই গৈছে মানে ইমান মূর্তি ইয়াতে ভাবা হয় তো চাও ইয়াতে বহুত ধুনিয়াকে দোকান চোকান বই গৈছে না গাইস কি মানুহ মানে কি কম আৰু এইবাৰ ইমান কিমান দিন পিছত মানে এনেকুৱা মানুহ চানুহ হ'ল দেখা পাইছে আপোনালোকে মই দেৱী মাক বিসৰ্জন দিয়াৰ পিছত মই ডাইৰেক্টলি ঘৰত আহি পালোঁ আৰু এই হিচাপতে আপোনালোকক বিজয়া দশমীৰ শুভেচ্ছা জনালোঁ আৰু মোৰ এই এপিছডটো আজি সমাপ্ত কৰিলোঁ মানে শেষ কৰিলোঁ তো আপোনালোকক যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আৰু লগত থকা বেল আইকনটো ক্লিক কৰি দিব কাৰণ মোৰ ধামাকা ধামাকা আৰু ব্লগ আহি আছে ইয়াতে শেষ নহয় আৰু আহি আছে তো আপোনালোকে চাই থাকিব তো আজিৰ কাৰণে বাই বাই টাটা।